নমস্কাৰ আজি আমি পুনৰ আৰম্ভ কৰিছোঁ B.Ed আৰু D.ELEd Entrance বাবে কিছুমান অতি প্ৰয়োজনীয় কুৱেশ্যনছ আৰু এই কুৱেশ্যনবিলাক আজি আমাৰ যেটো সিৰিজ লৈছো এইটো দুটা কমেন্টৰ ওপৰত ভিত্তি কৰি লৈছিলোঁ ইয়াৰে এটা হৈছে চম্পক শইকীয়া তেওঁ কৈছে যে কাইন্ডলি আপলোড দিস টাইপ অফ কন্টেন্ট জুলি কলিতা তেওঁ কৈছে নেক্সট কাৰেন্ট এডুকেশ্যন স্কিমছৰ ওপৰত দিব থ্যাংক ইউ both of you for your valuable suggestions আজি আপোনালোকৰ এই মন্তব্যৰ ওপৰত ভিত্তি কৰি এডুকেশ্যন ৰিলেটেড কিছুমান স্কিমছ লৈ আহিছো ভাৰতবৰ্ষৰ আৰু লগতে অসমৰ আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোক কিছু হলে উপকৃত হ'ব আৰু এনেও আমি শিক্ষাৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলে এইবিলাক জনাটো প্ৰয়োজন কেৱল পৰীক্ষা বুলিয়ে নহয় আশা কৰো যদি আপোনালোকে ভাল পাইছে আমাৰ ভিডিওবিলাক তেন্তে আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব লগতে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আজি আমি দেৰি নকৰো প্ৰথম প্ৰশ্নটি আছে আমাৰ The PM Shri Schools initiative launched by the government of India is intended to আমাৰ যেটো PM Shri Schools আছে ইনিশিয়েটিভ এটা লঞ্চ কৰিছে গভৰ্নমেন্ট অফ ইন্ডিয়া তাৰ ইৰাদা বা তাৰ মানে উদ্দেশ্যটো কি এনেকুৱা হৈছে ইয়াৰে অপচনছ বিলাকৰ ভিতৰত অপচন নম্বৰ B is the right one upgrade government schools as NEP model school যিবিলাক আমাৰ স্কুল আছে গভৰ্নমেন্ট স্কুল হেবিলাক আপগ্ৰেড কৰি NEP মডেল স্কুল বনোৱা হয় এতিয়া আমি জানি থোৱাটো ভাল যে আমাৰ তলত দিয়ে দিছো যে over 14500 PMC schools are being developed to serve as model school implementing NEP 2020 NEP 2020 implement কৰি আমাৰ 14500 এনেকুৱা ধৰণৰ কি বনোৱা হৈছে PM Shri schools বনোৱা হৈছে এতিয়া PM Shri schools মানে হৈছে প্ৰাইম মিনিষ্টাৰ স্কুলছ ফৰ ৰাইজিং ইণ্ডিয়া আৰু এইটোটা হৈছে সেন্ট্ৰালি স্পন্সৰ্ড স্কিম মানে কি হৈছে আমাৰ ফান্ডিং টু বোথ সেন্ট্ৰাল গভৰ্নমেন্ট আৰু ষ্টেট গভৰ্নমেন্ট দুইটাই কৰে 60% সেন্ট্ৰাল গভৰ্নমেন্ট আৰু 40% ষ্টেট গভৰ্নমেন্টৰ এতিয়া কৈছো যে এইটো কি কৰিছে আমাৰ কিছুমান অলৰেডি যিবিলাক এক্সিস্টিং স্কুল আছে যিবিলাক অলৰেডি স্কুল আছে গভৰ্নমেন্ট স্কুল হেবিলাককে আপগ্ৰেড কৰিছে টু বিকাম এক্সাম্পলাৰ বা মডেল স্কুল আৰু লগতে হেবিলাকে শোকেস কৰিব কি যাব ইমপ্লিমেন্ট যে হৈছে আমাৰ NEP হেতু শোকেস কৰিব আৰু এইবিলাক স্কুল বিলাকে কি কৰিব যে মেন্টৰ হিচাপে কাম কৰিব অন্য স্কুল বিলাকৰ কাৰণে হেই অঞ্চলটোত আৰু লগতে কি প্ৰমোট কৰিব হাই ইকুৱালিটি এডুকেশ্যন প্ৰমোট কৰিব ইকুইটেবিলিটি তাৰপিছত ইনক্লুসিভিটি এইবিলাক আমাৰ এডুকেশ্যনৰ ক্ষেত্ৰত তেওঁলোকে কিছে প্ৰমোট কৰিব আৰু লগতে তেওঁলোকক কি কৰা হৈছে আমাৰ অসমতো তেনেকুৱা ধৰণৰ স্কুল কৰা হৈছে এটো পাছলৈ আছে কোৱেশ্চনটো বাৰু কিন্তু আপোনালোকে মনত ৰাখিব যে PM Shri schools বিলাকৰ যেটো ইনিশিয়েটিভ লৈছে হেইবিলাকৰ ইনিশিয়েটিভ লোৱাৰ আৰত কি আছে তেতিয়া হলে যে যিবিলাক আমাৰ এক্সিস্টিং গভৰ্নমেন্ট স্কুল আছে তাকে NEP মডেল স্কুললৈ আপগ্ৰেড কৰা Next আছে question number 2 Assam's upgrade of 25 tea garden schools to higher secondary level primarily aims to এতিয়া অসমৰো কিছুমান আমাৰ 25 খন 25 খন টি গাৰ্ডেন স্কুলক কি কৰিছে হায়াৰ সেকেন্ডাৰী লেভেললৈ প্ৰমোট কৰিছে মানে তেওঁলোকক স্কুল বিলাকক হায়াৰ সেকেন্ডাৰী লেভেললৈ আপগ্ৰেড কৰিছে তাৰে ৰিজনটো দিছে প্ৰাইমাৰী ৰিজনটো ইয়াৰে অপচনছ বিলাকৰ ভিতৰত অপচন নম্বৰ A is the right one reduce dropout rates and improve female education access in rural tea garden regions আমাৰ যেটো আমাৰ স্কুল এৰাৰ হাৰ হয় হেতু কমোৱা আৰু লগতে ইমপ্ৰুভ কৰা ফিমেল এডুকেশ্যনটো ইন ৰুৰাল টি গাৰ্ডেন এৰিয়াছ আমি জানো যে টি গাৰ্ডেন এৰিয়াছত কি হয় কিছুমান এক্সেসিবিলিটি নাথাকে স্কুল কম থাকে হায়াৰ সেকেন্ডাৰী স্কুল বহুত দূৰলৈ আহিব লগিয়া হয় তেওঁলোকে কষ্ট হয় নোৱাৰেও আহিব অসুবিধা থাকে তো হেইবিলাক যাতে নাইকিয়া কৰিব পাৰি তাৰ কাৰণে কি কৈছে ফিমেল এডুকেশ্যনটো যেতে এক্সেসিবিলিটি আৰু বেছি বাহে ৰুৰাল এৰিয়া বিলাকৰ টি গাৰ্ডেন ৰিজন বিলাকত সেই কাৰণে হায়াৰ সেকেন্ডাৰী স্কুললৈ কি কৈছে 25 খন টি গাৰ্ডেন স্কুল কি কৰা হৈছে আপগ্ৰেড কৰা হৈছে যাতে তেওঁলোকেও আমাৰ কিবা এক্সেসিবিলিটি পায় এডভান্স এডুকেশ্যন অপৰচুনিটিজ পায় হেতু হল নেক্সট টু কোৱেশ্চন আছে কোৱেশ্চন নম্বৰ 3 হোৱাট ইজ দা অবজেক্টিভ অফ দা নিপুণ ভাৰত মিছন নিপুণ ভাৰত মিছনৰ আমাৰ উদ্দেশ্য কি hudiছে লাষ্ট ক্লাছতো এটো পঢ়াইছিলো ইয়াৰে যদি অপচনছ বিলাক চাও তাৰে নাম অপচন নম্বৰ C is the right one foundational literacy and numeracy for class 3 by 2026-27 26-27 চনৰ ভিতৰত আমাৰ ক্লাছ 3 লৈকে গুটেখিনি FLN বুলি যেটো কম আমি ফাউন্ডেশন লিটাৰেসি এণ্ড নিউমেৰেসি হেইটো তেওঁলোকে পোৱাটো হৈছে আমাৰ নিপুণ ভাৰত মিছনৰ আমাৰ এটা অবজেক্টিভ হয় এতিয়া আমি অলৰেডি কৈছিলো হলো এবাৰ কৈ দিছো নিপুণ মানে হৈছে কি নেশনাল ইনিশিয়েটিভ ফৰ প্ৰফিচিয়েন্সি ইন ৰিডিং উইথ আন্ডাৰষ্টেণ্ডিং এণ্ড নিউমেৰেসি আৰু এই প্ৰগ্ৰাম যেটো মিছন হয় এটো 2021 ত লঞ্চ কৰা হৈছিল বাই দা মিনিষ্ট্ৰি অফ এডুকেশ্যন আৰু ইয়াৰ মেইনলি ফোকাস কিহত হয় এনশিওৰ কৰিব যাতে অল দা ষ্টুডেন্ট অফ ইণ্ডিয়া এচিভ ফাউন্ডেশনাল লিটাৰেসি এণ্ড নিউমেৰেসি যেটো FLN বুলি কৈ থাকো আমি বাই দা এন্ড অফ গ্ৰেড 3 by 2026-2027 তো হেয়াৰ হেখিনি হৈছে আমাৰ টাৰ্গেট কোনখিনি গ্ৰুপ হয় যেখিনি প্ৰি স্কুল বালবাটিকা টু গ্ৰেড 3 আমাৰ কোনখিনি এজ গ্ৰুপত হমাব এজ 3 বছৰৰ পৰা 9 বছৰ 3 বছৰৰ পৰা 9 বছৰ সেই শিশুসকলে যাতে আমাৰ ফাউন্ডেশন লিটাৰেসি আৰু নিউমেৰেসিটো তেওঁলোকৰ হিকে তো হেইটোই হৈছে আমাৰ নিপুণ ভাৰত মিছনৰ মূল অবজেক্টিভ
নেক্সটটো আমাৰ কৈছে কি হুইচ ইনিচিয়েটিভ ৱাজ লঞ্চ টু ইউনিফাই ডিজিটেল লাৰ্ণিং থ্ৰু টিভি ৰেডিঅ' এণ্ড অনলাইন প্লেটফৰ্মছ এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যনে হয় আমাৰ কোনটো আমাৰ ইউনিফাই এটা ইনিচিয়েটিভ বুলি কৈছে ডিজিটেল লাৰ্ণিং প্লেটফৰ্ম বুলি সুধিছে টিভি ৰেডিঅ' অনলাইন প্লেটফৰ্ম সকলোবিলাকে ইয়াত অন্তৰ্ভুক্ত আছে ইয়াৰে অপশ্যনছ হৈছে অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট অন PME বিদ্যা এইটো এটা হৈছে কম্প্ৰিহেনচিভ ইনিচিয়েটিভ হয় এইটোৱে কি কৰিব ইউনিফাই কৰিব অল দ্য এফৰ্টছ ৰিলেটেড টু দ্য ডিজিটেল অনলাইন অন এয়াৰ এডুকেশ্যন টু এনেবল মাল্টিমিডিয়া এক্সেছ টু এডুকেশ্যন ইয়াতে আমাৰ 12টা টিভি DTH চেনেল আছে তাৰপিছতে আমাৰ ধৰি লোৱা 2020 NEP মতে দেই এইটো NEP মানে যিটো ইমপ্লিমেণ্টেশ্যন হয় তাৰ ক্ষেত্ৰত সেই তেতিয়া এইটো ষ্টাৰ্ট কৰা হৈছে 2020ত লঞ্চ হৈছে আৰু ইয়াৰে কম্পোনেণ্ট আমি যে লাষ্ট ক্লাছত পঢ়িছিলোঁ দীক্ষা স্বয়ম এইবিলাক যে পঢ়িছিলোঁ কণ্টেণ্ট এক্সেছ কৰাৰ তো সেই গোটেইবিলাক কিন্তু ইয়াৰে এটা হয় অন্তৰ্গত ইয়াৰ কম্পোনেণ্ট হয় ইয়াত লিখিছে নহয় ইউনিফাইবল এটা কম্প্ৰিহেনচিভ এটা কি হয় আমাৰ এটা ইনিচিয়েটিভ হয় সেইকাৰণে এই গোটেইবিলাক PME বিদ্যাতে সোমাই থাকে নেক্সট কুৱেশ্যন নম্বৰ 5টো আছে হোৱাট ইজ দ্য গ'ল অফ একাডেমিক বেংক অফ ক্ৰেডিটছ ABC কেতিয়াবা এনেকৈ অকল ABC বুলি সুধিব পাৰে সেইকাৰণে ইয়াৰ ফুল ফৰ্মটো চাই থাকিব একাডেমিক বেংক অফ ক্ৰেডিটছ ইয়াৰে অপশ্যনছবিলাকৰ ভিতৰত অপশ্যন নম্বৰ C ইজ দ্য ৰাইট ওৱান ডিজিটেলি ষ্ট'ৰ এণ্ড ট্ৰান্সফাৰ একাডেমিক ক্ৰেডিটছ বিটুইন ইনষ্টিটিউশ্যন আমাৰ ষ্টুডেণ্টৰ যিবিলাক আমাৰ একাডেমিক ক্ৰেডিটছ হয় সেইবিলাক ইয়াতে কি হৈ থাকিব আমাৰ ডিজিটেলি ষ্ট'ৰ হৈ থাকিব লাগিলে সেইবিলাক আমি ট্ৰান্সফাৰো কৰিব পাৰিম ৰিডিমো কৰিব পাৰিম তো সেইটো হৈছে ABCৰ আমাৰ মেইন গ'ল এতিয়া আৰু এটা কুৱেশ্যন আছে ইয়াৰ ৰিলেটেড দ্য পাৰ্পজ অফ ABC ইজ অলৰেডি ক'লোৱেই তথাপিও ইয়াতে অলপ বেলেগ ধৰণকৈ দিছে তো ABC মানে যদি নাজানো তেতিয়াহ'লে আমাৰ অসুবিধা হ'ব সেইকাৰণে ABC আপোনালোকে জানি থ'ব একাডেমিক বেংক অফ ক্ৰেডিটছ ইয়াৰে পাৰ্পজটো হৈছে অলৰেডি কৈছোঁ অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান টু ডিপ'জিট ট্ৰান্সফাৰ এণ্ড ৰিডিম ক্ৰেডিটছ ইয়াতে আমি অলপ বহলকৈ লিখি দিছোঁ দ্য একাডেমিক বেংক অফ ক্ৰেডিটছ হৈছে এটা ফ্লেগশ্বিপ ইনিচিয়েটিভ of the Ministry of Education regulated by the University Grants Commission UGC আৰু আমাৰ Ministry of Education এটা ফ্লেগশ্বিপ এটা ইনিচিয়েটিভ হয় ইয়াৰে কাম হৈছে কি ইট ফাংচনছ এজ এ ক্ৰেডিট বেংক ৱেৰ একাডেমিক এচিভমেণ্ট আৰু ডিজিটেলি ৰেকৰ্ডেড আমাৰ যিবিলাক একাডেমিক এচিভমেণ্ট আমাৰ ডিজিটেলি ৰেকৰ্ড হৈ থাকিব এবাৰ পোৱাৰ পাছত আৰু আমি এইবিলাক আকৌ কি হৈ থাকিবলৈ বেলেগ বেলেগকৈ আমি ইউজ কৰিব মানে য'ত ত'ত নহয় একে ঠাইতে কি হ'ব গোটেইবিলাক ইউনিফাই হৈ থাকিব আৰু লগতে কি আছে মেড এক্সেচিবল থ্ৰু লাৰ্ণাৰ্ছ ইউনিক আপাৰ ID যেনেকৈ আমি বেংকত আমাৰ ATM দি পইচা উলিয়াব পাৰোঁ ঠিক তেনেকৈ ইয়াতে আপাৰ ID বুলি এটা ID থাকিব সেই ID থ্ৰুৱেদি আমি কি কৰিব আমাৰ যিবোৰ ক্ৰেডিট বেংকৰ পৰা সেই একাডেমিক যিবিলাক ক্ৰেডিট হয় সেইবিলাক আমি ৰিডিম কৰিব পাৰিম আমি এক্সেছ কৰিব পাৰিম এইটো আপাৰ ID মানে কি এইটো এটা কুৱেশ্যন আছে দেই তো ইয়াতে কুৱেশ্যন নেক্সট কুৱেশ্যনটো দিছে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ আপাৰ ID মানেনো কি এতিয়া ইয়াৰে অপশ্যনছবিলাকৰ ভিতৰত আপাৰৰ ফুল ফৰ্মটো হৈছে অট'মেটেড পাৰ্মানেণ্ট একাডেমিক একাউণ্ট ৰেজিষ্ট্ৰি এইটো হৈছে এটা 12 ডিজিট আইডেণ্টিফিকেশ্যন ফৰ ষ্টুডেণ্টৰ আইডেণ্টিফিকেশ্যন নাম্বাৰ হয় ইয়াতে মানে ওৱান নেশ্যন ওৱান ID সেইটো মানে NEP এটা ইনিচিয়েটিভ হয় ওৱান নেশ্যন ওৱান ID এটা এজন ষ্টুডেণ্টৰ মানে এটাই ID থাকিব আৰু বেলেগ বেলেগ নহয় তো সেইটো কি হ'ব আমাৰ আপাৰ ID নেক্সট কুৱেশ্যনটো কৈছে দ্য লেটেষ্ট নেশ্যনেল এচিভমেণ্ট ছাৰ্ভে ৱাজ কণ্ডাক্টেড ইন দ্য ইয়েৰ এতিয়া যিটো আমাৰ লেটেষ্ট নেশ্যনেল এচিভমেণ্ট ছাৰ্ভে হৈ গ'ল NS সেইটো কেতিয়া হ'ল বুলি কৈছে এইটো এটা 2021ত হৈছিল নেশ্যনেল এচিভমেণ্ট ছাৰ্ভে কিন্তু এতিয়া 2024তো হ'ল কিন্তু এইটো নামটো হৈছে পৰশ হিচাপে দেই আণ্ডাৰ দ্য নেম অফ পৰশ সেইকাৰণে লিখি দিছোঁ আণ্ডাৰ দ্য নেম অফ পৰশ বুলি তো ইয়াৰে পৰশৰ মানে আমাৰ ফুল ফৰ্মটো আহে পৰশৰ ফুল ফৰ্মটো হৈছে এইটো আহিয়ে থাকে দেই পাৰফৰ্মেঞ্চ এছেছমেণ্ট ৰিভিউ এণ্ড এনালাইচিছ অফ নলেজ ফৰ হলিষ্টিক ডেভেলপমেণ্ট ভালদৰে মনত ৰাখিব কেতিয়াবা এনেকৈও আহিছে এবাৰ পৰশৰ R ষ্টেণ্ডছ ফৰ R কি বুজায় ৰিভিউ বুজায় H কি বুজায় এনেকৈও আহিব পাৰে K কি বুজায় নলেজ তেনেকৈও আহে গোটেইটো নুসুধিলেও এটা সোধে সেইকাৰণে মনত ৰাখি ল'ব নেক্সটটো কৈছে কুৱেশ্যন নম্বৰ 9 দ্য উড়ান স্কিম অফ দ্য মিনিষ্ট্ৰি অফ এডুকেশ্যন এইমছ টু এইটো আহিছে অলৰেডি মই এইটো কুৱেশ্যন কৰাইছিলোঁ আগৰ প্ৰিভিয়াছ ইয়েৰ পেপাৰত উড়ান স্কিমৰ আমাৰ মিনিষ্ট্ৰি অফ এডুকেশ্যনৰ যিটো উড়ান স্কিম হয় তাৰ এইমটো কি সুধিছে ইয়াৰে অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান ছাপৰ্ট গাৰ্ল ষ্টুডেণ্টছ ইন ইঞ্জিনিয়াৰিং এণ্ট্ৰেঞ্চ প্ৰিপেৰেশ্যন তেওঁলোকে যাতে ইঞ্জিনিয়াৰিঙৰ এণ্ট্ৰেঞ্চ প্ৰিপেৰেশ্যন কৰে যাতে গাৰ্লছ ষ্টুডেণ্টটো আমাৰ কি হয় ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত এনৰল হ'ব পাৰে এণ্ট্ৰেঞ্চটো ভালকৈ দিব পাৰে প্ৰিপেৰেশ্যন কৰিব পাৰে তাৰ কাৰণে এটা স্কিম বনাইছে মিনিষ্ট্ৰি অফ এডুকেশ্যন সেইটো হৈছে উড়ান স্কিম অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান ইয়াতে লিখি আছে উড়ান অফাৰ ছাপৰ্ট এণ্ড মেণ্টৰিং অফ টু গাৰ্ল ষ্টুডেণ্টছ প্ৰিপেয়াৰিং ফৰ ইঞ্জিনিয়াৰিং এণ্ট্ৰেঞ্চ এক্সাম ইঞ্জিনিয়াৰিং এণ্ট্ৰেঞ্চ এক্সামৰ কাৰণে তেওঁলোকক প্ৰিপেৰেশ্যন কৰাৰ কাৰণে এইটো এটা স্কিম হয় যাৰ নাম হৈছে উড়ান স্কিম এইটো আহিছে দেই কুৱেশ্যন ভালদৰে মনত ৰাখিব নেক্সটটো হৈছে কুৱেশ্যন নম্বৰ 10 দীক্ষা ইজ এন ইনিচিয়েটিভ অফ দ্য মিনিষ্ট্ৰি অফ এডুকেশ্যন ফৰ এইটো অলৰেডি কৈছোৱেই হ'লেও আকৌবাৰ ইয়াতে কুৱেশ্যন পাইছিলোঁ কাৰণে দি দিছোঁ ইয়াৰে অপশ্যন হৈছে বি ইজ দ্য ৰাইট ওৱান প্ৰভাইডিং ডিজিটেল লাৰ্ণিং কণ্টেণ্ট এণ্ড QR কোডেড টেক্সট বুক এতিয়া যিমানবিলাক আমাৰ
কিতাপ আছে গোটেই কিতাপবিলাকে একদম সৰু ক্লাছৰ পৰা ডাঙৰ ক্লাছলৈকে আমাৰ কি আছে QR কোড আছে তাতে আমি স্কেন কৰিলে সকলোবিলাক আমি মানে গম ভালকৈ তাত কণ্টেণ্টটো পোৱা যায় তাতে ভিডিঅ'জ আছে তো সেইটোৱে হৈছে আমাৰ দীক্ষা তো এটা কৈছে ডিজিটেল লাৰ্ণিং কণ্টেণ্ট হয় আৰু লগতে QR কোড থাকিব সেই টেক্সট বুকবিলাকত ইয়াৰে অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান আৰু দীক্ষা অলৰেডি কৈছোঁ ষ্টেণ্ডছ ফৰ কি হয় ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ ফৰ নলেজ শ্বেয়াৰিং Question number 11, already about দিছিলো এনেকুৱা ধৰণৰ এটা question. The Nipun Bharat Mission aims to achieve foundational literacy and numeracy for all the children by কিমান বছৰ এজৰ লৈকে হলি সুধিছে তো ক্লাছ কোনটো লৈকে সুধিছে আমাৰ ফাউণ্ডেশ্যন লিটাৰেচি এণ্ড নিউমেৰিচি এইম কৰা হৈছে এচিভ কৰিবৰ কাৰণে ইয়াৰে অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান ক্লাছ 3 লৈকে আৰু 2026 আৰু 27ৰ ভিতৰত Next question number 2 the Samarth project launched in Assam is designed to এটো আমাৰ Samarth অসমৰ কথা কৈছো ৰে এটো Samarth টো আৰু পোৰ্টেল টো কি হয় মেইনলি আমি এতে আসামৰ ইনক্লুড কৰি কৈছো ইয়াৰ অপশ্যন নম্বৰ বি হ'ব ডিজিটেলাইজ আমাৰ গভৰ্নেন্স ইন হায়াৰ এডুকেশ্যন ইনষ্টিটিউচনছ এটো Samarth হয় এটা ইউনিফাইড ডিজিটেল গভৰ্নেন্স প্লেটফৰ্ম ফৰ মেনেজিং কলেজ ইউনিভাৰ্চিটি সিস্টেমছ লাইক এডমিশন এক্সামছ HR এণ্ড ফাইনেন্স এইবিলাক আমি জানোৱে যে এডমিশন এণ্ড অল প্ৰক্ৰিয়াবিলাক ক'ত হয় এটো পোৰ্টেলতে হয় আজিকালি Samarth পোৰ্টেলত হয় এটো এটা ডিজিটেলাইজ হয় আমাৰ ডিজিটাইজ গভৰ্নেন্স সিস্টেম হয় হায়াৰ এডুকেশ্যন ইনষ্টিটিউচনৰ কাৰণে ইয়াতে কোনখিনি সোমাব লিখি দিছে এডমিশন এক্সামছ HR আৰু ফাইনেন্স গোটেইবিলাকে ইয়াতে সোমাব নেক্সট টু কৈছে 13 the which portal is used in Assam for students admission to higher secondary and undergraduate course এটো আমাৰ হায়াৰ সেকেন্ডাৰী যিবিলাক আমাৰ এডমিশন হয় হে এডমিশন বিলাক কোনটো পোৰ্টেলৰ জৰিয়তে হয় বুলি কৈছে এটো আপোনালোকে হয়তো জানে অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান দৰ্পণ যেটো পোৰ্টেল আছে হেটো কি কৰে অনলাইন এডমিশন ফৰ HS and UG courses under Assam Higher Secondary Education Council আছিল এতিয়া কি কৰা হল হেতুক আমাৰ Assam State School Education Board কৰা হল এখানে ব্ৰেকেটত ASSEB লিখিছো আগতে Assam Higher Secondary Education Council আছিল তো সেই কাৰণে আমি নতুন নামটো লগতে লিখি দিছো Question number 13 under the Pragya Bharati scooty scheme who receive a scooter এটো আগৰ হয় দেই মানে এতিয়াটো এই Pragya Bharati scooty scheme টো বাৰে চেঞ্জ হৈ থাকে তাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া সেই কাৰণে এটো আপোনালোকে ইমান ধৰিলা চাব পাৰে কিন্তু এনেকুৱা নহয় যে এটো মানে ষ্টেটিক নহয় বস্তুটো চেঞ্জ হৈ থাকে সেই কাৰণে আগৰ হয় এটো কোৱেশ্চনটো ইয়াতে আনসাৰ হ'ব আনসাৰ সি গাৰ্ল ষ্টুডেন্ট who pass HS final exam with first division তেতিয়া 60% পালে দিছিল এতিয়া ক্ৰাইটেৰিয়াটো 2025 চনৰ পৰা চেঞ্জ কৰিছে কাৰণে মই আৰ্লিয়াৰ বুলি লিখি দিছো দেই ইয়াতে 15 নম্বৰ লিখাই আছে what is the objective of নহয় নেক্সটত আছে what is the objective of the chief minister জীৱন প্ৰেৰণা আঁচনি স্কিম 2025 জীৱন প্ৰেৰণা স্কিমৰ আমাৰ অবজেক্টিভ কি হৈছে ইয়াৰ অপচন বিলাকৰ ভিতৰত অপচন নম্বৰ বি ইজ দ্য ৰাইট ওৱান টু গিভ 2500 monthly stipend to unemployed graduates for 1 year কাৰণে যিখিনি unemployed graduate আছে আমি কিমান দিব monthly 2500 টকাকে দিব এটো এটা newly launched scheme হয় support unemployed graduates and research scholars with a monthly or one time grants monthly হ'ব পাৰে বা one time হ'ব পাৰে এই গ্ৰান্ট হয় যেটো আমাৰ জীৱন প্ৰেৰণা আঁচনি আন্ডাৰত আহে Next to question in 2024 Assam upgraded how many tea garden schools to higher secondary level already কৰি গৈছো আমি এটো কিমানখন আমাৰ টি গাৰ্ডেন স্কুলক হায়াৰ সেকেন্ডাৰী আপগ্ৰেড কৰিছে কৈছে অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান 25 নেক্সট টু এটো আমি কৰিছো অলৰেডি দা মুখ্যমন্ত্ৰী নিযুত মইনা স্কিম MMNM provides খালি ইয়াতে অলপ বেলেগ ধৰণে আছে অপচনছ বিলাক ইয়াৰে অপচনছ বিলাকৰ ভিতৰত অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান ₹1000 to 2500 monthly stipend to girl students pursuing HS UG or PG courses এইবিলাক আমাৰ কি হয় মুখ্যমন্ত্ৰী নিযুত মইনা স্কিমত 1000 পৰা 2500 মান্থলি আমাৰ পইচা দিব গাৰ্ল ষ্টুডেন্ট বিলাকক কি কাৰণে পাৰসু কৰিবৰ কাৰণে হায়াৰ সেকেন্ডাৰী হক UG আন্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰাম হক পোষ্ট গ্ৰেজুৱেট প্ৰগ্ৰাম হক হেবিলাক এতে তলটো লিখি দিছো সাপোৰ্ট গাৰ্ল ষ্টুডেন্টস উইথ মান্থলি ফাইনান্সিয়েল এসিস্টেন্স টু কন্টিনিউ হায়াৰ এডুকেশ্যন টু ৰিডিউস আৰ্লি মেৰিজ যেটো আৰ্লি মেৰিজ বা চাইল্ড মেৰিজ তাক ৰিডিউস কৰাৰ হৈছে এটো মেইন অবজেক্টিভ Next question কৈছে which schemes offers 50000 subsidy on education loans in Assam Assamত 50000 টকাৰ লোন সাবসিডি দিব বুলি কৈছে কোনটো স্কিমৰ আন্ডাৰত ইয়াৰে অপচনছ বিলাকৰ ভিতৰত অভিনন্দন এডুকেশ্যন লোন সাবসিডি এটো অভিনন্দন এডুকেশ্যন লোন সাবসিডি দৰে কি কৰে provide one time 50000 subsidy for the education loans take from recognized বেংকৰ পৰা যদি recognized বেংকৰ পৰা এটা 50000 টকাৰ কি দিয়ে এটা সাবসিডি দিব এটো ওৱান টাইম হয় এটো কোনটো আন্ডাৰত আহিব আমাৰ স্কিমটো আন হৈছে নামটো হৈছে কি অপশ্যন নম্বৰ সি অভিনন্দন এডুকেশ্যন লোন সাবসিডি স্কিম
Next to কৈছে what is the main objective of the Pragya Bharati scheme in Assam? Already এটো এবাৰ কৈছোৱে যে Pragya Bharati scheme আমাৰ objective to কি দিছে ইয়াতে কৈছে option number C to offer free textbook uniforms admission fee waiver and scooters for girl students ইয়াতে গাৰ্ল ষ্টুডেণ্টৰ কথা আগৰ যেটো আছে কাৰণ গাতিয়াটো লৰাও ইনক্লুড হৈছে এবাৰ 2025 অনৱাৰ্ড সেটো লিখা আছে এবাৰ পাছত ইয়াতে কি কৰে এই আন্ডাৰত ইয়াৰ আন্ডাৰত প্ৰজ্ঞা ভাৰতী আন্ডাৰত কি কৰা হয় তেতিয়াহলে ফ্ৰী টেক্সট বুক দিয়া হয় ইউনিফৰ্ম দিয়া হয় এডমিশন ফিজ টু ৱেভ কৰা হয় আৰু লগতে স্কুটাৰ দিয়া হয় গাৰ্ল ষ্টুডেণ্টক ইয়াতে দিছে ইন ক্লাছ 12 এটা লিখি দিছো আমাৰ এটা ইম্পৰ্টেন্ট নোট নিচিনাকে নহলে কোনোবাই ক'ব আপুনি ভুল কৈছে কিবা কৈছে আপোনালোকে সেই কাৰণে তাকে ক্লেৰিফাই কৰি লিখি দিছো 2025 onwards the Dr. Banikanta Kakati Merit Award in Assam is a part of Pragya Bharati scheme and provides scooters to meritorious students who have excelled in their higher secondary exams specifically students who have secured 80% ইয়াতে আজিকালি 80% কৰিছে and more marks in the higher secondary final examination conducted by Assam State School Education Board are eligible for this award. The award is given both male and female students. Etia male or female duitar karone jetu korise ei bostutu apuni taken for granted nalobode maje maje eligibility criteria to change hoi thake ei karone apnalake ebar nijeo check kori lobo. The award is given to both male and female students. The scheme aims to encourage and reward academic excellence among students in Assam. এইটো বাৰ একে থাকিব আমাৰ একাডেমিক যেটো এক্সেলেন্স এটো ইনক্ৰিজ কৰিবৰ কাৰণে তেওঁলোকৰ মাজত এনকাৰেজ কৰিবৰ কাৰণে এটো আমাৰ কি বিভিন্ন ধৰণৰ আঁচনি বিলাক দিয়া হয় কিন্তু আপোনালোকে এলিজিবিলিটি ক্ৰাইটেৰিয়াটো এবাৰ পুনৰ চেক কৰি চাব কেতিয়া কোনটো সময়ত 25 ৰ পৰা কি আছিল তাৰ আগত কি আছিল পাৰ্চেন্টেজটো হয়তো তেওঁলোকৰ বেলেগ বেলেগ হয় লাষ্ট কোনোবা এটা টাইমত 75 আছিল এনেকুৱাও আছিল তো এইকাৰণে আপোনালোকে এবাৰ ৰিচেক কৰিব Next to কৈছে Magna Carta of English Education in India is Magna Carta English Education or ইংৰাজী শিক্ষাৰ Magna Carta বুলি কাক অভিহিত কৰা হৈ দিছে ইয়াৰ অপচনছ বিলাকৰ ভিতৰত অপচন নম্বৰ A is the right one উচ dispatch উডৰ যিখন dispatch 1854 year 2 দি দিছে ইয়াক কি বুলি কোৱা হয় ইংলিছ এডুকেশ্যনৰ Magna Carta বুলি কোৱা হয় Next to কৈছে the establishment of D.ELEd was the result of the recommendation of Who diet or যেটো আমাৰ এস্টাবলিশ হৈছিল কাৰ ৰেকমেন্ডেশনত হৈছিল ইয়াৰ অপচনছ বিলাকৰ ভিতৰত অপচন নম্বৰ C is the right one the national policy on education 1986 ৰ ৰেকমেন্ডেশনত এই ডায়েট বিলাক এস্টাবলিশ হৈছিল আৰু ডায়েট স্টেন্ডস ফৰ কি আমি জানোৱে ডিস্ট্ৰিক্ট ইনষ্টিটিউট ফৰ এডুকেশ্যন এণ্ড ট্ৰেইনিং ডিস্ট্ৰিক্ট ইনষ্টিটিউট ফৰ এডুকেশ্যন এণ্ড ট্ৰেইনিং ডায়েট Next to question 22 what is the age group covered in school education according to NEP 2020 new curricular structure যেটো new curricular structure তাৰ age group টো হুদিছে আমাৰ কিমান হয় এটা আমি যেটো আমাৰ structure আছিল 5+3+3+4 ইয়াৰে প্ৰথমটো যেটো আমাৰ 3 বছৰৰ পৰা অপচন বিলাক এটা অপচন B is the right one 3 to 18 3 বছৰৰ পৰা 18 বছৰ এইখিনি আমাৰ নতুন এজ স্ট্ৰাকচাৰ হয় ইয়াতে যদি চাও 3 পৰা 18 বছৰৰ ভিতৰত প্ৰথম যেটো আমাৰ ফাউন্ডেশন স্টেজ হয় 3 পৰা 8 3 to 8 years লৈকে হমাব তাতে কোনখিনি হ'ব অঙ্গনবাড়ী প্ৰি স্কুল হে আৰু লগতে 1 and class 2 হুমাই থাকিব প্ৰথম ফাউন্ডেশন স্টেজটো দ্বিতীয়টো প্ৰিপাৰেটৰি স্টেজ হেতু আমাৰ এজ গ্ৰুপ হ'ব 8 পৰা 11 বছৰ তাতে গ্ৰেড 3 to গ্ৰেড 5 লৈকে থাকিব ক্লাস 3 to class 5 নেক্সট টু আছে আমাৰ মিডল যেটো স্টেজ হয় মিডল স্টেজ 11 পৰা 14 বছৰ লৈকে থাকিব তাতে ক্লাস 6 ৰ পৰা ক্লাস 8 লৈকে আৰু যেটো লাষ্টৰ যেটো স্টেজ হয় সেকেন্ডাৰী স্টেজ হেতু 14 বছৰ পৰা 18 বছৰ হ'ব হেতু হৈছে ক্লাস 9 to class 12 এটা আপোনালোকে জানে হলো এবাৰ মই কৈ দিছো ৰিপিট কৰি দিছো যাতে আপোনালোকৰ আকৌ এবাৰ ৰিভিজন হৈ যায় Next to কৈছে when is National Education Day celebrated in India National Education Day ভাৰতবৰ্ষত কেতিয়া পালন কৰা হৈছে ইয়াৰে অপচনছ বিলাকৰ ভিতৰত অপচন নম্বৰ C is the right one 11 নৱেম্বৰ 11 নৱেম্বৰ তাৰিখে ভাৰতবৰ্ষত National Education Day celebrate কৰা হয় 24 টো দিছে the National Education Day in India is the birthday of কাৰ জন্মদিনত আমি পালন কৰো দিছে ইয়াৰে অপচনছ বিলাকৰ ভিতৰত অপচন নম্বৰ B is the right one মৌলানা আব্দুল কালাম আজাদ আৰু তেওঁ আছিল ইন্ডিয়াৰ কি হয় ইন্ডিপেন্ডেন্ট যেটো ইন্ডিয়া হয় ইন্ডিপেন্ডেন্ট ইন্ডিয়াৰ কি আছিল প্ৰথমজন আমাৰ এডুকেশ্যন মিনিষ্টাৰ আছিল 1947 ৰ পৰা 58 লৈকে তেওঁ সাৰ্ভ কৰিছিল সেই কাৰণে তেওঁ জন্মদিনটো বাৰ্থডেটো নেশ্যনেল এডুকেশ্যন ডে হিচাপে পালন কৰা হয় ভাৰতবৰ্ষত নেক্সট টু কৈছে দা ইউনিভাৰ্চিটি গ্ৰান্টছ কমিশ্যন ওয়াজ এস্টাবলিশড ইন দা ইয়াৰ UGC কেতিয়া এস্টাবলিশ কৰা হৈছিল সুধিছে ইয়াৰে অপচন C is the right one 1953 ইয়াতে লিখি দিছো কেতিয়াবা 1953 অপচন নাথাকি 56 ও থাকিব পাৰে এটা লিখা আছে that the UGC was established on December 28 1953 and it was formally created as a statutory organization by an act of parliament in 1956 তো এটো হৈ গল আমাৰ UGC ৰ কথা
আজিলৈ এইখিনি কুৱেশ্যনছ আছিল আশা কৰোঁ আপোনালোকে অলপ হ'লেও ভিডিঅ'টোৰ পৰা কিবা শিকিব পাৰিছে যদি ভাল পাইছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে আপোনাৰ লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব থেংক ইউ ফৰ ৱাটছিং আৰু আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে আমাক কমেণ্ট কৰি জনাব আপোনালোকৰ এটা কমেণ্টে আমাৰ বহুত মানে সহায় কৰে থেংক ইউ ফৰ অল অফ ইউৰ ভেলুৱেবল ছাজেশ্যনছ এণ্ড টাইম থেংক ইউ